Hello everyone, welcome to our channel QJ Infusion. মই আজি আপোনালোকৰ ওচৰত আৰু এটা নতুন ভিডিঅ' লৈ আহিছো। আজিৰ এই ভিডিঅ'টো মই মাটি দাইলৰ এটা ৰেচিপি লৈ আহিছো। আশা কৰো আপোনালোকে চাই ভাল পাব। এই মাটি দাইলখিনি মই এৰাতি তিয়াই লৈছো। আহকচোন তেন্তে আজিৰ এই ডিছটো বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে এই তিয়াই ৰখা মাটি দাইলখিনি কেৰাহীত দি দিম, লগতে এইখিনি পানী দি দিছোঁ। নিজৰ সোৱাদ অনুসৰি নিমখ, এইখিনি কলৰ খাৰ দি দিছোঁ। বিলাহী, নিজৰ জোখমতে গৰম পানী, এইখিনি চাউলৰ গুড়ি দি দিম। খুন্দি লোৱা আদা, নহৰু আৰু কেঁচা জলকীয়া, এইখিনি হৈ থাকোঁতেই অকণমান চিকেন লৈ লৈছোঁ। এতিয়া এই চিকেনখিনি ভাজি ল'ম। কেৰাহীত সৰিয়হৰ তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই পিঁয়াজ ভাজি ল'ম। পিঁয়াজখিনি ভজা হওঁতেই চিকেনখিনি এড কৰি দিম। নিজৰ সোৱাদ অনুসৰি নিমখ আৰু হালধি পাউডাৰ, এতিয়া গেছৰ ফ্লেমটো ল' কৰি 10 মিনিটৰ কাৰণে ঢাকন লগাই সিজিবলৈ দিম। খুন্দি লোৱা আদা, নহৰু আৰু কেঁচা জলকীয়া, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, ব্লেক পেপাৰ পাউডাৰ, ৰেড চিলি পাউডাৰ আৰু গৰম মছলা, বিলাহী, এইখিনি হওঁতেই মাটি দাইলত চিকেনখিনি এড কৰি দিম। দহ মিনিটমান সময় ভালকৈ উতলিবলৈ দিম। এইখিনি অকণমান জাবৰাং বা মেজেঙা দি দিছোঁ আৰু শেষত কেইটামান ধনিয়া পাত। আজিৰ এই মাটি দাইলৰ ডিছটো বনি ৰেডি। এইখিনি মই এতিয়া গৰমে গৰমে ছাৰ্ভ কৰি ল'ম। আৰু
আজির মোর এই রেসিপি ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কৰি দিব শেয়ার কৰি দিব আৰু মোর এই চেনেলটো সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ ফর ওয়াচিং নেক্সট ভিডিওত আকৌ লগ পাম।